নমস্কাৰ স্বাগতম জনাইছো এটুট সংবাদ ষ্টুডিঅত পৰস্মিতা স্বাধীনতা দিবসৰ দিনাই আলফা স্বাধীনৰ বিবৃতি 25টা স্থানত বোমা সংস্থাপনৰ দাবী আলফা স্বাধীনৰ শিৱসাগৰ তিনিচুকীয়া ডিব্ৰুগড় লক্ষীমপুৰ নগাঁও গুৱাহাটী নলবাৰী কামৰূপ গোলাঘাটত বোমা সংস্থাপনৰ দাবী আলফা স্বাধীনৰ স্বাধীনতা দিবসৰ দিনাই ৰাজ্যত আতংকৰ সৃষ্টি কৰাৰ চেষ্টা আলফা স্বাধীনৰ ৰাইজৰ লগতে আৰক্ষী দৃষ্টি আকৰ্ষণৰ চেষ্টা চলালে আলফা স্বাধীনে বোমাসমূহ আঁতৰাই নি নিষ্ক্ৰিয় কৰিবলৈ বিবৃতিত উল্লেখ নিৰ্দিষ্ট স্থানসমূহত আৰক্ষীয়ে চলাই অভিযান মহানগৰী পাণবজাৰত ব্ৰহ্মপুত্ৰ উদ্যোগ সমীপৰ দোকানত বোমা সদৃশ সামগ্ৰী উদ্ধাৰ পলিথিনেৰে মেৰিয়াই থোৱা অৱস্থাত উদ্ধাৰ বোমা সদৃশ সামগ্ৰীখিনি ঘটনাস্থলীত উপস্থিত বোমা বিশেষজ্ঞৰ দল নিৰাপদ স্থানলৈ লৈ বোমা সদৃশ সামগ্ৰীসমূহ নিষ্ক্ৰিয় কৰে আৰক্ষীয়ে গুৱাহাটীৰ গান্ধী মণ্ডপত বোমা সদৃশ সামগ্ৰী উদ্ধাৰ গান্ধী মণ্ডপলৈ যোৱাৰ পথত উদ্ধাৰ কৰা হৈছে বোমা সদৃশ সামগ্ৰীখিনি পিছত বোমা স্কোৱাডৰ দলে বিস্ফোৰক সামগ্ৰীখিনি সুৰক্ষিত স্থানলৈ নি নিষ্ক্ৰিয় কৰে শিৱসাগৰ দুটাকৈ স্থানত বিস্ফোৰক সামগ্ৰী উদ্ধাৰ শিৱসাগৰৰ দ্বিতীয় অফিচৰ সমীপত আৰু বি জি ৰোডত আৰক্ষীৰ মেটেল ডিটেক্টৰেৰে উদ্ধাৰ কৰা হয় বিস্ফোৰক সামগ্ৰীখিনি আলফা স্বাধীনে দাবী কৰা স্থানত উদ্ধাৰ বিস্ফোৰক সামগ্ৰীখিনি পিছত বিস্ফোৰক সামগ্ৰীখিনি নিৰাপদ স্থানলৈ নি নিষ্ক্ৰিয় কৰা হয় লক্ষীমপুৰৰ দুটাকৈ স্থানত বোমা সদৃশ সামগ্ৰী উদ্ধাৰ লক্ষীমপুৰ এছ পি কাৰ্যালয়ৰ কাষৰ পেৰেড গ্ৰাউণ্ডৰ এন এইচ পি চিৰ পুৰণি গাড়ীত বোমা সদৃশ সামগ্ৰী উদ্ধাৰ লক্ষীমপুৰত হাতীলুঙতো আৰু এটা বোমা সদৃশ সামগ্ৰী উদ্ধাৰ হাতীলুঙত এখন পুৰণি গাড়ীৰ ভিতৰত উদ্ধাৰ কৰা হৈছে বোমা সদৃশ সামগ্ৰী নগাঁৱতো বোমা সদৃশ সামগ্ৰী উদ্ধাৰ বৃহস্পতিবাৰে নগাঁও মেডিকেল কলেজলৈ যোৱাৰ পথত মাটিত পুতি থোৱা অৱস্থাত বোমা সদৃশ সামগ্ৰী উদ্ধাৰ কৰা হয় আলফা স্বাধীনে বিবৃতি দিয়া স্থানতেই বোমা সদৃশ সামগ্ৰী উদ্ধাৰ বোমা বিশেষজ্ঞৰ দলে উদ্ধাৰ কৰে বোমা সদৃশ সামগ্ৰী নলবাৰীত বিস্ফোৰক সামগ্ৰী উদ্ধাৰ পুৰণা চিভিল হস্পিটেল চৌহদত পৰিত্যক্ত এম্বুলেঞ্চত উদ্ধাৰ বিস্ফোৰক সামগ্ৰীৰ টোপোলাটো কলা পলিথিনত মেৰিয়াই থোৱা দুটাকৈ কণ্টেইনাৰ উদ্ধাৰ কৰা হৈছে বিস্ফোৰক সামগ্ৰী ৰাজ্যৰ 25টা স্থানত আলফা স্বাধীনে বোমা সংস্থাপন কৰা বুলি দাবী কৰাৰ পিছতে প্ৰতিক্ৰিয়া মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অসমত বিনিয়োগৰ পৰিৱেশ নোহোৱা হৈ যোৱাৰ কাম কৰিব নালাগে বুলি আলফা স্বাধীনৰ সেনাধ্যক্ষ পৰেশ বৰুৱাক অনুৰোধ মুখ্যমন্ত্ৰী ডঃ শৰ্মাৰ দেশজুৰি 78 সংখ্যক স্বাধীনতা দিৱস পালন আজি দেশৰ ৰাজধানী নতুন দিল্লীত স্বাধীনতা দিৱসৰ বৰ্ণিল আৰু বৰ্ণাঢ্য কাৰ্যসূচী গ্ৰহণ কৰা হয় লালকিল্লাত একাদশ বাৰৰ বাবে তিৰংগা উৰুৱালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দেশৰ প্ৰতিগৰাকী নাগৰিকক স্বাধীনতা দিৱসৰ শুভেচ্ছা জনাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে 78 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে একযোগে এক শুভেচ্ছামূলক বাৰ্তা দেশবাসীলৈ প্ৰেৰণ কৰে দেশৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে লালকিল্লাত স্বাধীনতা দিৱসৰ ভাষণ প্ৰদানৰ সময়ছোৱাতেই ধৰ্ষণকাৰী বিৰুদ্ধে সৰব হৈ পৰিল প্ৰধানমন্ত্ৰী মোদী ধৰ্ষণকাৰীক কঠোৰৰ পৰা কঠোৰ শাস্তি দিয়া হ'ব বুলি কয় প্ৰধানমন্ত্ৰীগৰাকীয়ে মহিলাৰ ওপৰত চলা নিৰ্যাতন কঠোৰ হাতেৰে দমন কৰা হ'ব বুলিও কয় দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে লগতে ধৰ্ষণকাৰীৰ কঠোৰ শাস্তিৰ বাতৰি বহুলভাৱে প্ৰচাৰ নহয় বুলি মন্তব্য আগবঢ়ায় প্ৰধানমন্ত্ৰী মোদীয়ে চাকৰিয়াল মহিলাৰ বাবে প্ৰসূতিকালীন ছুটী 12 সপ্তাহৰ পৰা 26 সপ্তাহলৈ বৃদ্ধি কৰা হৈছে কেৱল মহিলা সন্মান কৰাৰ লগতে বিজেপি চৰকাৰে মাতৃগৰাকীয়ে যাতে নিজৰ সন্তানক সু নাগৰিক হিচাপে গঢ় দিব পাৰে তাত গুৰুত্ব দিয়ে মিছৰ সৰ্ববৃহৎ ক্ৰীড়া প্ৰতিযোগিতা অলিম্পিকক লৈও প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন্তব্য 2036 চনত ভাৰতত অলিম্পিক আয়োজন কৰাটো সমগ্ৰ দেশবাসীৰে সপোন লালকিল্লাৰ পৰাই প্ৰধানমন্ত্ৰী মোদীৰ বৃহৎ ঘোষণা বৃদ্ধি কৰা হ'ব চিকিৎসা মহাবিদ্যালয়ৰ আসন নতুনকৈ 75,000 মেডিকেল আসন সৃষ্টি কৰা হ'ব বুলি ঘোষণা কৰিলে প্ৰধানমন্ত্ৰী মোদীয়ে স্বাস্থ্য ভাৰতৰ বাবে বিজেপি আৰম্ভ কৰিছে ৰাষ্ট্ৰীয় পোষণ মিছন এইবাৰ বিকশিত ভাৰত 2047 স্বাস্থ্য ভাৰত হোৱাৰ লক্ষ্য বিজেপি চৰকাৰৰ আজি লালকিল্লাত এই ঘোষণা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বাংলাদেশৰ শেহতীয়া পৰিস্থিতিক লৈ উৎকণ্ঠিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী শীঘ্ৰে বাংলাদেশলৈ শান্তি ঘূৰি অহাটো কামনা কৰিছো বুলি মন্তব্য কৰিলে প্ৰধানমন্ত্ৰীয়ে বাংলাদেশত হিন্দু আৰু সংখ্যালঘুসকলৰ জীৱনৰ সুৰক্ষাক লৈ চিন্তিত ভাৰতৰ 140 কোটি জনতা ভাৰতত এক দেশ এক নিৰ্বাচন ব্যৱস্থাৰ প্ৰসংগ উল্লেখ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি লালকিল্লা তিৰংগা পতাকা উত্তোলন কৰি দেশবাসীক এই ব্যৱস্থা প্ৰচলনৰ বাবে সঁহাৰি যোগাবলৈ আহ্বান জনায় প্ৰধানমন্ত্ৰীয়ে সময় কম কাম বেছি আৰু পথ দীঘলীয়া সেইবাবে পূৰ্বতকৈ অধিক সক্ৰিয় হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী লালকিল্লাত আজি দিয়া ভাষণত প্ৰধানমন্ত্ৰী মোদীয়ে এতিয়াতকৈ 3 গুণ অধিক সক্ৰিয়তাৰে কাম কৰিব বুলি দেশবাসীক জনায় স্বাধীনতা দিৱসৰ দিনটোত আজি পুৱাই ৰাজঘাটত উপস্থিত হয় দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী লালকিল্লাত উপস্থিত হোৱাৰ পূৰ্বে ৰাজঘাটত জাতিৰ পিতা মহাত্মা গান্ধীৰ সমাধিস্থলীত ফুলেৰে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে প্ৰধানমন্ত্ৰীগৰাকীয়ে
স্বাধীনতা দিবসৰ পতাকা উত্তোলনৰ পূৰ্বে শ্ৰদ্ধাঞ্জলি কাননত উপস্থিত হয় মুখ্যমন্ত্ৰী ত্যাগ আৰু দেশপ্ৰেমৰ চানেকিৰে দীপ্তমান অমৰ শ্বহীদলৈ শ্ৰদ্ধাঞ্জলি জনায় মুখ্যমন্ত্ৰীয়ে আজি পুৱা শ্ৰদ্ধাঞ্জলি কাননত উপস্থিত হৈ সোঁৱৰিলে স্বাধীনতা সংগ্ৰামী অমৰ শ্বহীদসকলক স্বাধীনতা দিবসক লৈ অসমতো উখল মাখল পৰিৱেশ খানাপাৰাৰ পশু চিকিৎসা মহাবিদ্যালয়ৰ খেলপথাৰত কেন্দ্ৰীয়ভাৱে উদযাপন কৰা হৈছে স্বাধীনতা দিবস খানাপাৰা তিৰংগা উৰুৱালে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই অসমৰ জনগাঁথনিৰ পৰিৱৰ্তনে ভাবুকি আনিছে খিলঞ্জীয়ালৈ খানাপাৰাৰ স্বাধীনতা দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰি পুনৰ এই মন্তব্য আগবঢ়ালে মুখ্যমন্ত্ৰীয়ে শক্তিশালী চৰকাৰ নাথাকিলে বিপদত পৰিব খিলঞ্জীয়াসকল খিলঞ্জীয়াৰ ভূমিক লৈ অনা হ'ব কঠোৰ ৰাজহ আইন খিলঞ্জীয়াৰ মাটি আনলৈ যাতে নাযায় তাৰ বাবে অনা হ'ব আইন বটদ্ৰৱা বৰপেটা মাজুলীৰ ভূমি যাতে আনলৈ নাযায় তাৰ বাবে আইন অনা হ'ব বুলি ঘোষণা কৰিলে মুখ্যমন্ত্ৰী সুৰক্ষিত নহয় অসমৰ ভৱিষ্যত জনগাঁথনিৰ পৰিৱৰ্তনে অসমলৈ আনিছে তীব্ৰ ভাবুকি ৰাজ্যত 41% বৃদ্ধি পাইছে মুছলমানৰ জনসংখ্যা 57% হ্ৰাস পাইছে হিন্দুৰ জনসংখ্যা এই বিস্ফোৰক মন্তব্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বাংলাদেশৰ শেহতীয়া পৰিস্থিতিক লৈ উদ্বিগ্ন হৈ পৰিছে মুখ্যমন্ত্ৰী ডঃ শৰ্মা বাংলাদেশৰ হিন্দুক নিৰাপত্তা প্ৰদানৰ বাবে প্ৰধানমন্ত্ৰী মোদীক আহ্বান মুখ্যমন্ত্ৰীৰ লগতে এজনো বাংলাদেশীক অসমত প্ৰৱেশ কৰিবলৈ দিয়া নহ'ব বুলি মন্তব্য আগবঢ়াইছে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই কংগ্ৰেছৰ বিৰুদ্ধে আক্ৰমণাত্মক মুখ্যমন্ত্ৰী দেশৰ জৰুৰীকালীন সময়ক লৈ কংগ্ৰেছৰ সমালোচনা কোনো লোকেই বিচৰা নাছিল ভাৰতবৰ্ষৰ বিভাজন বাংলাদেশ পাকিস্তানৰ হিন্দুই বিচাৰিছিল অখণ্ড ভাৰত কিন্তু এছামৰ হাতত আত্মসমৰ্পণ কৰিব লগা হৈছিল বুলি কংগ্ৰেছক কঠোৰ সমালোচনা ৰাজ্যত বাল্য বিবাহৰ বিৰুদ্ধে কঠোৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ৰাজ্যত শীঘ্ৰে আৰম্ভ হ'ব বাল্য বিবাহ বিৰোধী অভিযান চলিত বৰ্ষৰ 31 মে'লৈ 5,413 বাল্য বিবাহৰ গোচৰ আদালতৰ জৰিয়তে অভিযুক্তক বিহা হ'ব শাস্তি 2026ৰ ভিতৰত ৰাজ্যত বাল্য বিবাহ নিৰ্মূলৰ প্ৰতিশ্ৰুতি মুখ্যমন্ত্ৰীৰ পিতৃ মাতৃৰ সেৱাৰ বাবে বেচৰকাৰী প্ৰতিষ্ঠানৰ কৰ্মচাৰীক 5 দিনৰ ছুটি দিয়াৰ বাবে আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ স্বাধীনতা দিৱসৰ দিনটোত ব্যক্তিগত খণ্ডৰ প্ৰতিষ্ঠানসমূহক মুখ্যমন্ত্ৰীয়ে জনায় এই আহ্বান ৰাজ্যত 2 অক্টোবৰৰ পৰা আৰম্ভ হ'ব মিছন বসুন্ধৰা 3.0 জনজাতীয় লোকৰ মাটি অন্য কোনো সম্প্ৰদায়ৰ লোকলৈ যাতে নাযায় তাৰ বাবে ৰাজ্যত অনা হ'ব এই আইন গোৱালপাৰাৰ জনজাতীয় লোকৰ প্ৰসংগত এই আশ্বাস প্ৰদান কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই চলিত বৰ্ষৰ 2 অক্টোবৰৰ পৰা ৰাজ্যত সৰ্বসাধাৰণ ৰাইজৰ বাবে আৰম্ভ হ'ব ৰাইট টু পাব্লিক ছাৰ্ভিছ আয়োগ এই আয়োগৰ অধীনত চৰকাৰী কৰ্মচাৰীৰ কামত গাফিলতিৰ অভিযোগ দিব পাৰিব সৰ্বসাধাৰণ ৰাইজে কোনো অভিযোগত কৰ্মচাৰী দোষী হলে জৰিমনা বিহাৰ ব্যৱস্থা থাকিব অসমত 8খনলৈ বৃদ্ধি পালে ৰাষ্ট্ৰীয় উদ্যানৰ সংখ্যা কোকৰাঝাৰৰ চিকনঝাৰ অষ্টম ৰাষ্ট্ৰীয় উদ্যানৰ ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বিটিএডি 2খনকৈ বৃদ্ধি ৰাষ্ট্ৰীয় উদ্যানৰ সংখ্যা পূৰ্বে ৰাইমনা ঘোষণা কৰিছিল ৰাষ্ট্ৰীয় উদ্যান হিচাপে ৰাজভৱনত 78 সংখ্যক স্বাধীনতা দিৱস উদযাপন জাতীয় পতাকা উত্তোলন কৰাৰ লগতে ৰাজভৱনৰ পৰা বাইক ৰেলীৰ শুভাৰম্ভ কৰে অসমৰ নৱনিযুক্ত ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যই লগতে কণ কণ শিশুৰ মাজত হোৱা চিত্ৰাংকন প্ৰতিযোগিতাৰ পুৰস্কাৰো বিতৰণ কৰিলে ৰাজ্যপালগৰাকীয়ে স্বাধীনতা দিৱসৰ অনুষ্ঠানৰ লগত সংগতি ৰাখি ৰাজভৱনৰ পৰা হৰ ঘৰ তিৰংগা শীৰ্ষক এক বাইক ৰেলী উলিওৱা হয় আজি বাইক ৰেলীৰ ফ্লেগ অফ কৰে ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যই মহানগৰীৰ ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে দলটোৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাই স্বাধীনতা দিৱস উপলক্ষে আজি পুৱাই ৰাজ্যিক বিজেপিৰ কাৰ্যালয়ত বিজেপিৰ কৰ্মকৰ্তাসকল উপস্থিত হৈ ৰাষ্ট্ৰীয় পতাকা উত্তোলনৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰে কামৰূপ জিলা পৰিবহণ বিভাগৰ কাৰ্যালয়ত স্বাধীনতা দিৱস পালন 78 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে আজি পুৱাই পৰিবহণ বিভাগৰ কাৰ্যালয়ত অতিৰিক্ত সহকাৰী পৰিবহণ আয়ুক্ত গৌতম দাসে জাতীয় পতাকা উত্তোলন কৰে 78তম স্বাধীনতা দিৱস উপলক্ষে আজাৰা ৰাজহ চক্ৰ বিষয়া কাৰ্যালয়ত জাতীয় পতাকা উত্তোলন কৰা হ'ল আজি পুৱা স্বাধীনতা দিৱসৰ পতাকা উত্তোলন কৰি চক্ৰ বিষয়া বুবুল বৈশ্যই দেশৰ বীৰসকলৰ সাহস আৰু ত্যাগক স্মৰণ কৰে নলবাৰী আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ খেলপথাৰত উদযাপন কৰা হ'ল স্বাধীনতা দিৱসৰ কাৰ্যসূচী নলবাৰী জিলা প্ৰশাসনৰ উদ্যোগত আয়োজিত স্বাধীনতা দিৱসৰ কাৰ্যসূচীত আজি মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাই উত্তোলন কৰে ৰাষ্ট্ৰীয় পতাকা দৰঙত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে মন্ত্ৰী উৰ্খাও গৌৰা ব্ৰহ্মই আজি স্বাধীনতা দিৱস উপলক্ষে মংগলদৈ কাছাৰী ময়দানত অতি আড়ম্বৰপূৰ্ণভাৱে উদযাপন কৰা হয় ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সমান্তৰালভাৱে তিনিচুকীয়াতো 78 সংখ্যক দেশৰ স্বাধীনতা দিৱস উদযাপন তিনিচুকীয়া জিলা প্ৰশাসনৰ উদ্যোগত আয়োজিত কাৰ্যসূচীত শ্ৰম মন্ত্ৰী সঞ্জয় কিষাণে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে
শিবসাগর বোর্ডিং খেলপথারত 78 সংখ্যক স্বাধীনতা দিবস উদযাপন জেলা প্রশাসনের উদ্যোগত উদযাপন স্বাধীনতা দিবস আজি স্বাধীনতা দিবসের জাতীয় পতাকা উত্তোলন করে জেলা আয়ুক্ত আদিত্য বিক্রম যাদবে আমিনগাঁওতো দেশের 78 সংখ্যক স্বাধীনতা দিবস উদযাপন উত্তর গুয়াহী মহাবিদ্যালয় খেলপথারত কামরূপ জেলা প্রশাসনে কেন্দ্রীয়ভাবে আয়োজন করেছে স্বাধীনতা দিবসের পতাকা উত্তোলন আর উত্তোলন করে জেলা অভিভাবক মন্ত্রী চন্দ্রমোহন পাটোয়ারী গোসাইগাঁও উচ্চতর মাধ্যমিক বিদ্যালয়ের খেলপথারতো সরকারিভাবে স্বাধীনতা দিবস উদযাপন আজি স্বাধীনতা দিবস উপলক্ষে গোসাইগাঁও মহকুমার মুখ্যমাধিপতি আরণ্যক শইকীয়ায় তিরঙ্গা পতাকা উত্তোলন করে বরপেটার পৌরসভার খেলপথারত কেন্দ্রীয়ভাবে উদযাপন করা হয় স্বাধীনতা দিবস আজি স্বাধীনতা দিবস উপলক্ষে বরপেটার জেলা আয়ুক্ত আয়ুষ গর্গে তিরঙ্গা পতাকা উত্তোলন করে জাতীয় পতাকা উত্তোলনের পূর্বে শহীদ বেদীর সম্মুখত বন্তি প্রজ্বলন করে শহীদসকলক শ্রদ্ধাঞ্জলি জানায় সমগ্র দেশের মরিগাঁওতো পালন করা হল 78 সংখ্যক স্বাধীনতা দিবস স্বাধীনতা দিবস উপলক্ষে মরিগাঁওর তিওয়া স্বায়ত্তশাসিত পরিষদের সচিবালয়ত পতাকা উত্তোলন করে পরিষদের মুখ্য কার্যবাহী সদস্য জীবন চন্দ্র কোঁৱৰে কোকৰাঝাৰ জিলা প্ৰশাসনৰ উদ্যোগত চৰকাৰী উচ্চতৰ মাধ্যমিক আৰু বহুমুখী বিদ্যালয়ৰ খেলপথাৰত দেশৰ 78 সংখ্যক স্বাধীনতা দিবস উদযাপন আজি পুৱা স্বাধীনতা দিবস উপলক্ষে পতাকা উত্তোলন কৰে বিটিআৰৰ মুখ্য কাৰ্যবাহী প্ৰমোদ বৰুৱাই দক্ষিণ শালমৰা মানকাছৰ জিলা প্ৰশাসনৰ উদ্যোগত স্বাধীনতা দিবস উদযাপন কৰা হয় খাৰুৱা বান্ধা জনতা উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত উদযাপন কৰা হ'ল 78 সংখ্যক স্বাধীনতা দিবস জিলা আয়ুক্ত ৰাহুল কুমাৰ গুপ্তাই উত্তোলন কৰে তিৰংগা পতাকা কামরূপর কমলপুর রাজচক্র কার্যালয়তো কেন্দ্রীয়ভাবে উদযাপন করা হল দেশের 78 সংখ্যক স্বাধীনতা দিবস কমলপুর রাজচক্র কার্যালয়ত রাষ্ট্রীয় পতাকা উত্তোলন করে রাজচক্র বিষয়া বিক্রমজিৎ বরাই দুধনৈতো 78 সংখ্যক স্বাধীনতা দিবস উদযাপন করা হল দুধনৈর রাজহুয়া খেলপথারতো স্বাধীনতা দিবসের রাষ্ট্রীয় পতাকা উত্তোলন করলে রাভা হাসং পরিষদের মুখ্য কার্যবাহী সদস্য টঙ্কেশ্বর রাভাই স্বাধীনতা দিবস উপলক্ষে ডিব্রুগড়ও দেখিবলৈ পোৱা গ'ল স্বাধীনতা দিবসৰ কাৰ্যসূচী য'ত মটক স্বায়ত্তশাসিত পৰিষদৰ কাৰ্যালয়ত আজি জাতীয় পতাকা উত্তোলন কৰা হ'ল আলফা স্বাধীনৰ মুৰব্বী পৰেশ বৰুৱাৰ জ্যেষ্ঠ ভাতৃ বিমল বৰুৱাই উত্তোলন কৰিলে জাতীয় পতাকা ডিব্ৰুগড়ৰ খনিকৰ খেলপথাৰত আয়োজন কৰা হয় স্বাধীনতা দিবস এই কাৰ্যসূচীত অংশগ্ৰহণ কৰে ডিব্ৰুগড়বাসী ৰাইজেও রাজীব ভবনত 78 সংখ্যক স্বাধীনতা দিবস উদযাপন আজি পুৱা মহানগরীর রাজীব ভবনের কার্যালয়ত তিরঙ্গা পতাকা উত্তোলন করলে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরাই পতাকা উত্তোলনের এই কার্যসূচীত কংগ্রেসের বহুকেইজন নেতা পালি নেতা উপস্থিত থাকে লগতে বহু স্থানীয় রাইজেও অংশগ্রহণ করে কার্বি আংলংর ডিফুত 78 সংখ্যক স্বাধীনতা দিবসের জাতীয় পতাকা উত্তোলন করা হল কার্বি আংলং স্বায়ত্তশাসিত পরিষদের মুখ্য কার্যবাহী সদস্য তুলিরাম রংহাঙে উত্তোলন করলে জাতীয় পতাকা নগাঁওত কেন্দ্রীয়ভাবে আয়োজিত স্বাধীনতা দিবসত মন্ত্রী অতুল বরা তিরঙ্গা পতাকা উত্তোলন করে স্বাধীনতা দিবসের এই কার্যসূচীর মাজতে ঢলি পড়িল দুগৰাকীক আরক্ষীর জওয়ান প্রচণ্ড গরমত ঢলি পড়িল মহিলা আরক্ষীর জওয়ান কমলিনী দেবী লগতে পেরেডত অংশগ্রহণ করা আন এগারী আরক্ষীর জওয়ানও ঢলি পড়ে উৎকট গরমের ইফালে তামোলপুরতো 78 সংখ্যক স্বাধীনতা দিবস উদযাপন করা হল আজি তামোলপুর জেলা সদর থাকা তামোলপুর উচ্চতর মাধ্যমিক বিদ্যালয়ের খেলপথারত জেলা ভিত্তিক স্বাধীনতা দিবসের পতাকা উত্তোলন করলে জেলা আয়ুক্ত বিদ্যুৎ বিকাশ ভাগবতীয়ে 78 সংখ্যক স্বাধীনতা দিবস উপলক্ষে মহানগরীর রাজপথত ই রিক্সা চালকসকলে উলিয়ালে এক রেলি মহানগরীর 27 নম্বর রাষ্ট্রীয় ঘাইপথত ই রিক্সা চালকসকলে এক রেলি উলিয়ায় উদযাপন করলে স্বাধীনতা দিবসের এই কার্যসূচী কোকৰাঝাৰ UPPLৰ জিলা কাৰ্যালয় প্ৰাংগণত তিৰংগা পতাকা উত্তোলন কৰা হয় UPPLৰ কোকৰাঝাৰ পূব জনজাতি বিধানসভা সমষ্টিৰ বিধায়ক লৰেন্স ইছলাৰীয়ে আজি পুৱাই তিৰংগা পতাকা উত্তোলন কৰিলে ত্ৰিপুৰাৰ আগৰতলাত স্বাধীনতা দিবস উপলক্ষে তিৰংগা পতাকা উত্তোলন কৰিলে ৰাজ্যপাল ইন্দ্ৰ সেনা ৰেড্ডি নল্লুৰে আজি পুৱা আগৰতলাস্থিত চাৰ্কিট হাউচত ৰাজ্যপালগৰাকীয়ে প্ৰথমে জাতিৰ পিতাক শ্ৰদ্ধাঞ্জলি জনায় আৰু ইয়াৰ পিছতে তিৰংগা পতাকা উত্তোলন কৰে ইফালে গোলাঘাটতো কেন্দ্রীয় সমন্বয় ক্ষেত্রত কেন্দ্রীয়ভাবে স্বাধীনতা দিবসের কার্যসূচী উলহমালহে পালন করা হল আজি পুৱা মন্ত্রী অজন্তা নেওগে গোলাঘাট সমন্বয় ক্ষেত্রত উপস্থিত হয়ে তিরঙ্গা পতাকা উত্তোলন করে
বুকাজানতো 78 সংখ্যক স্বাধীনতা দিবসৰ উদযাপন কাৰ্যসূচী বুকাজান মহকুমা প্ৰশাসনৰ উদ্যোগত বুকাজান ক্ৰীড়া সন্থাৰ খেলপথাৰত আয়োজিত স্বাধীনতা দিবসৰ পতাকা উত্তোলন কৰিলে মহকুমাধিপতি দেৱাহুতি বৰা ইয়াৰ পিছতে আকৰ্ষণীয় সাংস্কৃতিক কাৰ্যসূচীৰ আয়োজন কৰা হয় বঙাইগাঁৱৰ গান্ধী ময়দানত কেন্দ্ৰীয়ভাৱে স্বাধীনতা দিবসৰ উদযাপন আজি গান্ধী ময়দানত অনুষ্ঠিত 78 সংখ্যক স্বাধীনতা দিবসত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিলে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে জৰহাট জিলাতো বৰ্ণাঢ্য কাৰ্যসূচীৰে উদযাপন কৰা হৈছে দেশৰ 78 সংখ্যক স্বাধীনতা দিবস চৰকাৰী বালক বিদ্যালয় খেলপথাৰত আয়োজন কৰা কেন্দ্ৰীয় কাৰ্যসূচীত ৰাজহ বিভাগৰ মন্ত্ৰী যোগেন মোহনে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰে মাজুৰীৰ গড়মূৰ কাছাৰী ময়দানত জিলা প্ৰশাসনৰ উদ্যোগত 78 সংখ্যক স্বাধীনতা দিবস উদযাপন কৰা হ'ল আজি স্বাধীনতা দিবস উপলক্ষে জিলা আয়ুক্ত ডক্টৰ কাবেৰী বি শৰ্মাই ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিলে আৰু এই কাৰ্যসূচীত অংশগ্ৰহণ কৰিলে স্থানীয় বহু লোকেও ভেটাপাৰা দুৰ্গা মন্দিৰৰ প্ৰাংগণত জ্যেষ্ঠ নাগৰিক সমিতিৰ তত্বাৱধানত স্বাধীনতা দিবস উদযাপন কৰা হয় আজি এই অনুষ্ঠানত শংকৰদেৱ শিশু নিকেতনৰ ছাত্ৰ ছাত্ৰীসকলে বিভিন্ন প্ৰতিযোগিতাত অংশগ্ৰহণ কৰি পালন কৰিলে স্বাধীনতা দিৱসৰ এই কাৰ্যসূচী মহানগৰীৰ আজাৰাস্থিত ভি আই পি তাঁতিপাৰাস্থিত শ্ৰী সাই শিক্ষা নিকেতনত স্বাধীনতা দিৱস উদযাপন কৰা হয় আজি পুৱা বিদ্যালয়খনৰ প্ৰধান শিক্ষয়িত্ৰী প্ৰেৰণা বৰঠাকুৰে উত্তোলন কৰিলে তিৰংগা পতাকা দেশৰ স্বাধীনতা দিৱস উপলক্ষে তিৰংগা পতাকা উত্তোলন কৰিলে কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহে আজি পুৱাই কেন্দ্ৰীয় মন্ত্ৰীগৰাকীয়ে নতুন দিল্লীত থকা আৱাসত তিৰংগা পতাকা উত্তোলন কৰিলে কেন্দ্ৰীয় মন্ত্ৰী জি কিষাণ ৰেড্ডীয়েও আজি পুৱা উত্তোলন কৰিলে জাতীয় পতাকা দিল্লীস্থিত নিজৰ চৰকাৰী আৱাসত দেশৰ 78 সংখ্যক স্বাধীনতা দিৱস উদযাপন কৰাৰ লগতে সমগ্ৰ দেশবাসীকে স্বাধীনতা দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিলে 78 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে ৰাজস্থানৰ মুখ্যমন্ত্ৰী ভজনলাল শৰ্মাই আজি পুৱাই উত্তোলন কৰিলে তিৰংগা পতাকা জয়পুৰস্থিত মুখ্যমন্ত্ৰীৰ বাসগৃহত ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিলে মুখ্যমন্ত্ৰীগৰাকীয়ে দেশৰ 78 সংখ্যক স্বাধীনতা দিৱসত সমগ্ৰ দেশবাসীকে শুভেচ্ছা জনাই কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে এক্সৰ জৰিয়তে স্বাধীনতা দিৱসৰ শুভেচ্ছা জ্ঞাপন কৰিলে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী একনাথ সিন্ধেই উত্তোলন কৰিলে তিৰংগা পতাকা দেশৰ 78 সংখ্যক স্বাধীনতা দিৱস উপলক্ষে মুম্বাইস্থিত চৰকাৰী কাৰ্যালয়ত তিৰংগা পতাকা উত্তোলন কৰিলে মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডক লৈ আজি উত্তাল হৈ আছে সমগ্ৰ দেশ স্বাধীনতা দিৱসৰ প্ৰাক্ষণত নিশাৰ অধিকাৰ বিচাৰি কালিৰ দিনটোত দেখিবলৈ পোৱা গ'ল ৰাজপথত প্ৰতিবাদী মহিলা গৱেষক ছাত্ৰী ৰিমঝিম সিনহাৰ প্ৰতিবাদক সমৰ্থন জনাই একাংশই এনেধৰণে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰে ভুক্তভোগী চিকিৎসকৰ ন্যায় আৰু নিৰাপত্তা প্ৰদানৰ দাবীত গুৱাহাটীতো শতাধিক মহিলা যুৱতী ৰাজপথলৈ ওলাই আহি প্ৰতিবাদ সাব্যস্ত কৰে জনতাৰ প্ৰবল প্ৰতিবাদৰ মাজতে কলকাতা দুৰ্বৃত্তৰ তাণ্ডৱ মাজনিশা আৰ জি কৰ চিকিৎসা মহাবিদ্যালয়ত আক্ৰমণ কৰিলে একাংশ প্ৰতিবাদকাৰীয়ে মাজনিশা প্ৰতিবাদকাৰীৰ এটা দলে লণ্ডভণ্ড কৰিলে চিকিৎসা মহাবিদ্যালয়খনৰ সা সামগ্ৰীও কলকাতা আৰক্ষীৰ সন্মুখতেই সংঘটিত হ'ল এই সমগ্ৰ ঘটনা কলকাতাৰ চিকিৎসক ধৰ্ষণ হত্যাকাণ্ডৰ অভিযুক্ত সঞ্জয় ৰয়ক নিজৰ জিম্মাত লৈ চি বি আইৰ মাৰাথান জেৰা অব্যাহত আছে ফৰেনচিক তথা চিকিৎসক বিশেষজ্ঞৰ দল লগত লৈ কলকাতাত চি বি আইৰ দলে তদন্ত আৰম্ভ কৰিছে 7টা দিনে বৰ্বৰ কাণ্ডৰ তদন্ত আগবঢ়াব নোৱাৰা বুলি বংগ আৰক্ষীক তিৰস্কাৰ কৰিছে উচ্চ ন্যায়ালয়ে কলকাতা আদালতে গোচৰটোৰ সকলো নথি পত্ৰসহ তদন্তৰ প্ৰতিবেদন চি বি আইলৈ হস্তান্তৰ কৰাৰ এক নিৰ্দেশ জাৰি কৰিছিল আদালতৰ নিৰ্দেশৰ পিছতে পশ্চিমবংগ আৰক্ষীয়ে ঘটনাস্থলীৰ পৰা উদ্ধাৰ হোৱা সকলো সমল কেছ ডায়েৰী চি চি টিভিৰ ভিজুৱেলসহ যাৱতীয় সকলো সাক্ষ্য প্ৰদান কৰিছে চি বি আই আনহাতে পশ্চিমবংগ আৰক্ষীয়ে ঘটনা সন্দৰ্ভত ভুৱা বাতৰি বিয়পোৱাসকলকো সতৰ্ক কৰি দিছে ইতিমধ্যে ভুৱা বাতৰি বিয়পোৱাসকলক নজৰত ৰাখিছে পশ্চিমবংগ আৰক্ষীয়ে প্ৰয়োজনত কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব বুলি জনাইছে আৰক্ষীয়ে কলকাতা উচ্চ ন্যায়ালয়ৰ নিৰ্দেশৰ পিছতে দিল্লীৰ পৰা কলকাতাত উপস্থিত হ'ল চি বি আইৰ এটা দল কলকাতাত উপস্থিত হোৱাৰ পিছতেই বুধবাৰে তদন্তৰ বাবে তিনিটা দল গঠন কৰিছে চি বি আইয়ে
সি বি আইৰ এটা দলে হত্যাকাৰী তথা ধৰ্ষণকাৰী সঞ্জয় ৰয়ক জিম্মাত লৈ সোধা পোছা কৰাৰ বিপৰীতে সি বি আইৰ আন এটা দলে আৰ্জিকৰ চিকিৎসা মহাবিদ্যালয়ত উপস্থিত হৈ ফৰেন্সিক বিশেষজ্ঞৰ সৈতে সমগ্ৰ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে ঘটনাস্থলীত উপস্থিত হৈ তন্নতন্নকৈ পৰীক্ষা কৰিছে সকলো সামগ্ৰী আনহাতে সি বি আইৰ তৃতীয়টো দলে দুৰ্ভগীয়া চিকিৎসকগৰাকীৰ ফোন কল ৰেকৰ্ডসমূহ পৰীক্ষা কৰি সম্ভাৱ্য সাক্ষীৰ সন্ধান চলাইছে ইফালে সি বি আইয়ে চিকিৎসকগৰাকীৰ মৃত্যুৰ 4 ঘণ্টাৰ পূৰ্বে কি কি ঘটনা সংঘটিত হৈছিল কোন কোন লোক তাত উপস্থিত আছিল সকলো তথ্য খৰচী মাৰি অনুসন্ধান চলাই আছে গুৱাহাটী এইমছত মৌন প্ৰতিবাদত নামিল চিকিৎসা বিজ্ঞানৰ ছাত্ৰ ছাত্ৰীসকল দোষীক দৃষ্টান্তমূলক শাস্তিৰ দাবীত মমবাতি জ্বলাই সাব্যস্ত কৰা হ'ল প্ৰতিবাদী কাৰ্যসূচী এইমছৰ কাৰ্যবাহী সঞ্চালক অশোক পুৰাণিককে ধৰি কেইবা শতাধিক চিকিৎসক আৰু ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰে এই মৌন প্ৰতিবাদী কাৰ্যসূচীত কলকাতাৰ চিকিৎসকৰ ধৰ্ষণ কাণ্ডৰ প্ৰতিবাদ জনাই বুধবাৰে মাজনিশা কৰিমগঞ্জত ওলাই আহিল শ শ মহিলা হাতে হাতে মমবাতি লৈ কৰিমগঞ্জৰ ৰাজপথত মহিলাসকলে মৌন সমদল বাহিৰ কৰে দেশৰ সকলো প্ৰান্তৰ মহিলাসকলৰ নিৰাপত্তা সুনিশ্চিত কৰাৰ দাবীত উলিওৱা হ'ল এই প্ৰতিবাদী সমদল কলকাতাৰ আৰ জি ৰয় মেডিকেল কলেজৰ ঘটনাৰ তীব্ৰ গৰিহণা জনাই শিলচৰতো চিকিৎসকৰ উত্তাল প্ৰতিবাদী কাৰ্যসূচী বুধবাৰে নিশা ইণ্ডিয়ান মেডিকেল এছ'চিয়েচন শিলচৰ চাপ্তাৰৰ উদ্যোগত শিলচৰ অসামৰিক চিকিৎসালয়ৰ পৰা উলিওৱা হ'ল এক বৃহৎ প্ৰতিবাদী সমদল এ পি চি চিৰ সভাপতি ভূপেন বৰালৈ ইডিৰ চমন 16 আগষ্টত দিনৰ 1 বজাত ইডিৰ কাৰ্যালয়ত উপস্থিত হ'বলৈ নিৰ্দেশ এ পি চি চিৰ সভাপতিগৰাকীক আয়কৰ সন্দৰ্ভত হোৱা খেলি মেলিক লৈ ইডিয়ে পুনৰ জাৰি কৰিছে চমন স্বাধীনতা দিৱসৰ দিনাই হাজোৰ ৰামদিয়াত মাৰপিটৰ ঘটনা পাৰিবাৰিক কণ্ডলৰ বাবে দেওৰেকে কোৰেৰে ঘপিয়াই হত্যাৰ চেষ্টা চলাই বৌয়েক আৰু ভতিজাকক মাটি বাৰী সম্পৰ্কীয় কণ্ডলৰ বাবে এই কাণ্ড সংঘটিত কৰা অভিযোগ দেওৰ বুকুল দাসৰ বিৰুদ্ধে বকুল দাসৰ কোৰৰ ঘাপত গুৰুতৰভাৱে আহত হৈছিল বিৰজা দাস সংকটজনক অৱস্থাত বিৰজা দাসক শুৱালকুছি এফ আৰ ইউ হস্পিটেলত ভৰ্তি কৰা হৈছে ৰামদিয়া আৰক্ষী চকীত এই সন্দৰ্ভত এজাহাৰ দাখিল কৰিছে ভুক্তভোগী পৰিয়ালটোৱে স্বাধীনতা দিৱসৰ দিনটোতে আমিনগাঁৱত ভূমি পট্টা প্ৰদান কৰা হয় বৃহস্পতিবাৰে অনুষ্ঠিত ভূমি পট্টা প্ৰদান অনুষ্ঠানত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই খিলঞ্জীয়াসকলৰ মাজত বিতৰণ কৰিলে ভূমি পট্টা পৰেশ বৰুৱাক মূল সুঁটিলৈ ঘূৰি অহাৰ আহ্বান জনালে মন্ত্ৰী অশোক সিংহলে তেজপুৰৰ নেহৰু ময়দানত কেন্দ্ৰীয়ভাৱে অনুষ্ঠিত স্বাধীনতা দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰি মন্ত্ৰী সিংহলে আলফা সেনাধ্যক্ষগৰাকীক মূল সুঁটিলৈ ঘূৰি আহিবলৈ আহ্বান জনায় তিনিচুকীয়াক স্বাধীনতা দিৱসৰ দিনাই সদৌ মৰাণ ছাত্ৰ সন্থাৰ প্ৰতিবাদ কলা বেজ পৰিধান কৰি প্ৰতিবাদী সমদল বাহিৰ কৰিলে সদৌ মৰাণ ছাত্ৰ সন্থাই মৰাণ জনগোষ্ঠীক জনজাতিকৰণ আৰু ষষ্ঠ অনুসূচীভুক্ত ছাত্ৰ শাসন প্ৰদানৰ দাবীত এই প্ৰতিবাদী কাৰ্যসূচী সাব্যস্ত কৰা হ'ল কাজিৰঙাৰ বুঢ়াপাহাৰ বনাঞ্চলত কৰ্মৰত মহিলা পুৰুষ বনকৰ্মীৰ কৰ্মক্ষেত্ৰত যোগদান কৰা 1 বছৰ সম্পূৰ্ণ বিগত বৰ্ষত 15 আগষ্টৰ দিনটোতে কাজিৰঙাৰ বন্যজন্তুৰ সুৰক্ষাৰ বাবে যোগদান কৰি 1 বছৰ সম্পূৰ্ণ কৰাত এতিয়া বনকৰ্মীসকল উৎফুল্লিত হৈ পৰিছে আজি স্বাধীনতা দিৱসৰ পুৱাই নগাঁওবাসীৰ দৃষ্টি আকৰ্ষণ কৰিলে এখন বিশেষ বাহনে ভাৰতীয় সেনাক প্ৰতীকী ৰূপত উপস্থাপন কৰা এখন বাহনে দৃষ্টি আকৰ্ষণ কৰে সকলো পথচাৰীকে ভাৰতীয় সেনালৈ শ্ৰদ্ধাঞ্জলি জনাই ননুইৰ প্ৰশান্ত কুমাৰ কলিতাই নিৰ্মাণ কৰি উলিয়াইছে এই বিশেষ বাহনখন 15 আগষ্টৰ স্বাধীনতা দিৱসৰ দিনটোতেই প্ৰতিবাদত বহিল বৰপেটা আঞ্চলিক ছাত্ৰ সন্থা সত্ৰ নগৰী বৰপেটাক ৰেল আৰু 4 লেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰে সংযোগৰ দাবীত 2 ঘণ্টীয়া ধৰ্মঘট কাৰ্যসূচী পালন কৰিলে ছাত্ৰ সংগঠনটোৱে জে আই এছ টিৰ অধ্যক্ষ ডক্টৰ অতনু কুমাৰ দত্তক অপসাৰণ প্ৰতিষ্ঠানখনৰ বিত্তীয় অনিয়মৰ অভিযোগতেই অপসাৰণ কৰা হ'ল দত্তক কাৰিকৰী উচ্চ শিক্ষা সঞ্চালকালয়ৰ নিৰ্দেশত অপসাৰণ ডক্টৰ অতনু কুমাৰ দত্তক যোৰহাট অভিযান্ত্ৰিক মহাবিদ্যালয়লৈ বদলি কৰা হৈছে গোলাঘাটৰ মৰঙী ধুমুহাৰ তাণ্ডৱ বৃহস্পতিবাৰে পুৱতি নিশা অহা বতাহ ধুমুহাত গছ উভালি পৰি 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত উভালি পৰিল এডাল প্ৰকাণ্ড গছ যাৰ বাবে দীৰ্ঘ সময়লৈ পথটো বন্ধ হৈ পৰে যাতায়াত পিছত প্ৰশাসনৰ তৎপৰতাত এই পথটো মুকলি কৰা হ'ল শিৱসাগৰত প্ৰবল বৃষ্টিপাত আৰু ধুমুহাই চলালে সংহাৰী ৰূপ আজি পুৱাই অহা এজাক ধুমুহা ঠায়ে ঠায়ে প্ৰকাণ্ড গছ ভাঙি পৰাত ব্যাহত হৈ পৰিছে বিদ্যুৎ যোগান ধুমুহা বৰষুণৰ ফলত কিছু কিছু ঠাইত সৃষ্টি হ'ল কৃত্ৰিম বানপানী আদাবাৰী মোবাইল ৱৰ্ল্ড নামৰ ইলেক্ট্ৰিকেল দোকানখনৰ শুভ উদ্বোধন কৰিলে নৱপ্ৰজন্মৰ হাতৰূপ জুবিন গাৰ্গে
মোবাইল ওয়ার্ল্ড নামৰ ইলেকট্ৰিকেল দোকানখন শুভ উদ্বোধন কৰি চলিত বৰ্ষৰ ছেপ্টেম্বৰ মাহতেই তেখেতৰ পৰৱৰ্তী ছবি চিকাৰ মুক্তি লাভ কৰিব বুলি সংবাদ মাধ্যমৰ আগত জনায় জুবিন গাৰ্গে। নুমলীগড় দুইগুৰুঙৰ প্ৰখ্যাত গণশিল্পী হিতেশ্বৰ হাজৰিকাৰ দেহাৱসান 83 বছৰ বয়সত নিজ বাসভৱনতেই শেষ নিশ্বাস ত্যাগ কৰিছে গণশিল্পীগৰাকীয়ে। শিল্পীগৰাকীৰ মৃত্যুত ইতিমধ্যে সমগ্ৰ অঞ্চলতে পৰিছে শোকৰ ছাঁ। অলিম্পিকৰ ৰূপৰ পদক লাভৰ পৰা বঞ্চিত হ'ল ভিনিয়েছ ফোগাট। ক্ৰীড়াৰ সৰ্বোচ্চ আদালতে খাৰিজ কৰিলে ফোগাটৰ প্ৰতিবেদন। ওজন বৃদ্ধিৰ বাবে অযোগ্য ঘোষণা কৰিছিল ভিনিয়েছ ফোগাটক। পেৰিছ অলিম্পিকৰ ফাইনেল খেলৰ পৰা বঞ্চিত হৈছিল তাৰকা মল্লযোদ্ধা ভিনিয়েছ ফোগাট। আদালতে আবেদনৰ শুনানি গ্ৰহণ কৰি সংৰক্ষণ কৰি ৰাখিছিল। চি এছ এছে ঘোষণা কৰিলে ফোগাটৰ আবেদনৰ ৰায়। বাংলাদেশৰ উন্মাদ প্ৰতিবাদকাৰী ৰোষত পৰিল বিশিষ্ট চলচ্চিত্ৰ নিৰ্মাতা পদ্মশ্ৰী বঁটা প্ৰাপক ঋত্বিক ঘটক। বাংলাদেশৰ ৰাজস্বাহী অঞ্চলত থকা ঋত্বিক ঘটকৰ ঘৰত প্ৰতিবাদকাৰীৰ আক্ৰমণ। প্ৰতিবাদকাৰীয়ে ধ্বংসস্তূপত পৰিণত কৰে ঘটকৰ পিতৃ ভিতা। বাংলাদেশৰ ঢাকাৰ শ্বাহবাগত সম্প্ৰীতিৰ সভা। সকলো ধৰ্ম বৰ্ণৰ লোকক একত্ৰিত কৰি সমতা আৰু মানৱীয় মৰ্যাদাৰে এখন দেশ গঢ়াৰ শপত গ্ৰহণ কৰিলে সভাত উপস্থিত থকা সকলোৱে। একতাৰ বাংলাদেশ নামৰ অৰাজনৈতিক সংগঠনে আয়োজন কৰিছিল এই সম্প্ৰীতিৰ সমাৱেশ। এছ এছ এল ভি 3 মুকলিৰ পূৰ্বে ইছৰোৰ বিজ্ঞানীসকলে তিৰুপতি বালাজী মন্দিৰত উপস্থিত হৈ জনায় সেৱা। 16 আগষ্টত ইছৰোৱে এছ এছ এল ডি ভি 3ৰ তৃতীয় আৰু চূড়ান্ত উন্নয়নমূলক ৰকেটৰ যোগেদি পৃথিৱী পৰ্যবেক্ষণ উপগ্ৰহ EOS-08 উৎক্ষেপণ কৰিব। Weather report presented by Sunrise. Report presented by Sunrise. এইটো মাইথান ষ্টীল নহয়। ওচৰ চুবুৰীয়া সকলে লগাইছে। ষ্ট্ৰং মানে মাইথান ষ্টীল।